নমস্কার চাই আছে ডিবি নিউজ আৰু এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্য জোকাৰি যোৱা শিক্ষক নিযুক্তি কেলেংকাৰীৰ লগত জড়িত সকলোকে তদন্তৰ আওতালৈ অনাৰ দাবী আৰ টি আইৰ পাতে পাতে ভুৱা শিক্ষকৰ নাম শিৱসাগৰ আৰু চৰাইদেউ জিলাত মুঠ 13টাকৈ গোচৰ ৰুজু কৰা হৈছে আৰু তাৰ পিছতে দিগন্ত শইকীয়াই মুঠ 13টা গোচৰ ৰুজু কৰিছে নাজিৰাতো আছে 1000তকৈ অধিক ভুৱা শিক্ষক আৰু চাওক আমাৰ বিশেষ প্ৰতিবেদন 1999 চনৰ পৰা 2001 চনলৈকে অগপ আৰু কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালতো শিৱসাগৰ জিলাত নাজিৰা মহকুমাতো শিক্ষক নিযুক্তি কেলেংকাৰীৰ ন ন তথ্য পোহৰলৈ আহিছে অসম নৱনিৰ্মাণ সমিতিৰ সভাপতি দিগন্ত শইকীয়াই 71 পৃষ্ঠাজোৰা এখন তালিকাত থকা ভুৱা শিক্ষকৰ নাম প্ৰকাশ কৰি উলিয়াইছে অসম নৱনিৰ্মাণ সমিতিৰ সভাপতি দিগন্ত শইকীয়াৰ এজাহাৰৰ ভিত্তিত আৰক্ষীৰ হাতত আটক হোৱা অৱসৰপ্ৰাপ্ত শিক্ষা বিষয়া আনোৱাৰ হুছেইনক আৰক্ষীয়ে নিজৰ জিম্মাত লৈ মাৰাথান জেৰা অব্যাহত ৰাখিছে অভিভক্ত শিৱসাগৰ জিলাৰ বিভিন্ন থানাত দিগন্ত শইকীয়াই ভুৱা শিক্ষক নিযুক্তিৰ ওপৰত এজাহাৰ দাখিল কৰাৰ লগতে ভুৱা শিক্ষকসকলৰ নাম উল্লেখ কৰি নিজাববীয়াকৈ এজাহাৰ দাখিল কৰিছিল কিন্তু নাজিৰা মহকুমাৰ কিমলগুৰি আৰু নাজিৰা থানাত 2019 চনত দাখিল কৰা এজাহাৰৰ ভিত্তিত কোনো এখন আৰক্ষী থানাই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ উত্থাপিত কৰিছে দিগন্ত শইকীয়াই দিগন্ত শইকীয়াই বাতৰি সংবাদ মাধ্যমক জনোৱা মতে নাজিৰা মহকুমাত 1000তকৈ অধিক শিক্ষকে নাজিৰাত শিক্ষকৰ চাকৰি কৰি আছে ইয়াৰে নাজিৰা থানাত 128 জন আৰু শিমলুগুৰি আৰক্ষী থানাত 75 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল দিগন্ত শইকীয়াই ইয়াৰ উপৰিও শিৱসাগৰ আৰু চৰাইদেউ জিলাত মুঠ 13টা গোচৰ ৰুজু কৰিছে দিগন্ত শইকীয়াই দিগন্ত শইকীয়াই আৰ টি আইৰ যোগে লাভ কৰা শিক্ষক নিযুক্তি তালিকাত স্পষ্টভাৱে উল্লেখ কৰিছে শিক্ষকসকলৰ জন্ম আৰু চাকৰিত যোগদানৰ তাৰিখ ৰাজ্য জোকাৰি যোৱা শিক্ষক নিযুক্তি কেলেংকাৰীৰ লগত জড়িত সকলোকে তদন্তৰ আওতালৈ অনাৰ দাবী জনাইছে দিগন্ত শইকীয়াই যি ভুৱা শিক্ষক নিযুক্তি কেলেংকাৰী যিটো সংবাদ মাধ্যমত প্ৰকাশ পাই আছে যিহেতু এজন জিলা শিক্ষা বিষয়া আনোৱাৰ হোছেইন জেলৰ অতিথি হৈ আছে কেলেংকাৰীটো এনেকুৱা যেতিয়া অসম চৰকাৰে 90 চনৰ বা 2000 চনলৈ এই নিযুক্তি দিবৰ কাৰণে বিজ্ঞাপন দিছিলে সেই বিজ্ঞাপনৰ মতে এওঁলোকৰ বয়স মিনিমাম 18 বছৰ হ'ব লাগিছিল কিন্তু বিজ্ঞাপনৰ মতে তেওঁলোকে নিযুক্তি পোৱা এই ভুৱা শিক্ষকৰ বয়স 13 বছৰ 14 বছৰ 15 বছৰ 16 বছৰ তেনেকুৱাহে পোৱা গৈছে এই গোটেই কেলেংকাৰীটো আমি আৰ টি আই তথ্যত ফাদিল কৰিবলৈ সক্ষম হৈছোঁ এতিয়া এনেকুৱা শিৱসাগৰ জিলা বুলি ক'লে ডিমৌ শিক্ষাখণ্ড আমগুৰি নাজিৰা আৰু খেলুৱা এই চাৰিটা শিক্ষাখণ্ড আছে এই চাৰিটা শিক্ষাখণ্ডত 2500 বিশেষকৈ নাজিৰা আৰু আপোনাৰ ডিমৌত হায়েষ্ট আছে এই তাত 800 ইয়াত আপোনাৰ 700 নাজিৰা আৰু আপোনাৰ খেলুৱাৰ 400 আৰু আমাৰ আমগুৰিত 300 নিযুক্তি হৈ আছে হয় হয় আৰু চৰাইদেউ জিলা অবিভক্ত শিৱসাগৰ জিলা বুলি ক'বলৈ হ'লে তাত 1500 ভুৱা শিক্ষক আছে গোটেই চিষ্টেমটো অকল বয়সেই নহয় এওঁলোকে বদলিকৰণ পদ্ধতিটিয়ে তেওঁলোকে নিযুক্তি লাভ কৰিছিলে যাৰ ধনৰ লেনদেনে আৰু জালিয়াতি নথি জালিয়াতি এতিয়া মেট্ৰিক পাছৰ আপোনাৰ এডমিট চাৰ্টিফিকেট এইবিলাক মানে ডুপ্লিকেট সম্পূৰ্ণ জালিয়াতি কৰি তেওঁলোকে এই নিযুক্তি লাভ কৰিছিলে আচলতে দেখা গৈছে যে ৰাজ্যত যি নিযুক্তি প্ৰক্ৰিয়া চলি আছে আৰক্ষীতে হওক বা অন্যান্য বিষয়বাবিলাকতে হওক এই যি কেলেংকাৰী এই কেলেংকাৰী আচলতে কি সূচাব বিচাৰিছে এই কেলেংকাৰীয়ে যি চৰকাৰে এতিয়া কৈ আছে যে সংস্কাৰ কৰা কথাটো শিক্ষা ব্যৱস্থা সংস্কাৰৰ কথাটো শিক্ষা ব্যৱস্থা সংস্কাৰৰ কথাটো কৈ আছে এইসকল শিক্ষকলৈতো গুণোৎসৱ পাতিছে চৰকাৰে কি কথা মুখেৰে কি কৈ আছে আৰু কামে কি কৈ আছে আপুনি চাওক এইটো উদাহৰণ এইটোতো জলদত্তপল অকল শিৱসাগৰ বা চৰাইদেউ নহয় লখিমপুৰ নলবাৰীটো এইটো ভুৱা শিক্ষক আছে এনেকুৱা কিন্তু আমাৰ আৰ টি আই তথ্য মতে শিৱসাগৰ দৰমহা পাই আছে পাই আছে এইসকলক লৈ এতিয়া গুণোৎসৱ পাতিছে শিক্ষাৰ মানদণ্ড কি হৈছে আমিতো নকওঁ আপোনাক গম পাইছে আচলতে এই যি দুৰ্নীতি এই দুৰ্নীতি সন্দৰ্ভত ভুৱা শিক্ষক নিযুক্তি কেলেংকাৰীটো চৰকাৰে কেনেভাৱে ল'ব পাৰে এইবিলাক চাওক মুখ্যমন্ত্ৰী মহোদয়ে ষ্টেটমেণ্ট এটা দিছে সেইদিনাখিনি যে আমি বিগত সময়ত গম পাওঁ যদি আপোনালোকে গমেই পাইছিলে কিয় গাবি থৈছিল এইসকল শিক্ষকৰ দ্বাৰা কিয় পাঠদান দিয়াইছে শিক্ষা মানদণ্ড কি হৈছে আৰু চাওক মানৱ সম্পদ এইটো মানৱ সম্পদৰ লগত কম্প্ৰমাইজ কৰিব বিচাৰিছে গভৰ্ণমেণ্টে এইটো আচৰিত কথা ভৱিষ্যতে এই উঠি অহা প্ৰজন্ম কি হ'ব এইসকল শিক্ষক যদি এনেকৈ জয়সাগৰৰ পৰা ফাৰহান লস্কৰৰ ৰিপৰ্ট ডিবি নিউজ